एवरीवान सो आज भिडिओ तुम लोग मैं क्लास टेनर तुम लोग फिजिक्स फर्स्ट चेप्टार मैं चेप्टार नम्बर जो टेन आस कबत लाइट रिफ्लेक्शन एंड रिफ्रेक्शन ये चेप्टार पढ़ा दीम मैं इंग्लिश मीडियम स्टूडेंटर हम यू चेप्टार और मीडियम जो सेम चेप्टार लगे मैं अलरेडी दिया डेसक्रिप्शन भिडिओ लिंक दिया थक मीडियम स्टूडेंटखिनीक भिडिओ चाय ललो हल यू भिडिओ इंग्लिश मीडियम स्टूडेंटर भिडिओ आरम्भिते एक कथ कह तुम लोग स्कोरडेमी नाम एक प्लेटफर्म आज जो प्लेटफर्म है ताते तुम लोग जे डबल नीटर कारण कोर्स लो पा जिस मैं मेट्रिक दिशा नाइन क्लास नाइन टेनर कारण तक कोर्स आसिया इंग्लिश दुटार बारे और एकदम मैंने मिनिमम कस्ट हम तुम लोग एप तो डाउनलोड कर प्ले स्टोर आदि तुम लोग डाउनलोड कर कोर्स तो लोब विचारा मोर जो कोड देखा तल सुजित 500 SUJIT 500 हेटो कोड यूज कर ले तुम लोग कोर्स 500 टका डिस्काउंट आ गए कोनोबाय जदि लब बिचारा मोर कोड तो यूज करबा सुजित 500 डिस्काउंट पाई जाबा प्रथम तुम लोग जानव लगे जो रिफ्लेक्शन और रिफ्रेक्शन मानने आसलते है कि रिफ्लेक्शन और रिफ्रेक्शन जो दो शब्द लिखिल नो आसलते है कि हेतु बस्तु फर्स्ट जान लो लगे सो फर्स्ट मैं तुम लोग दुफाले देखा दी एफाले धरा लिखिल मैं रिफ्लेक्शन और एफाले लिखी रिफ्रेक्शन यू रिफ्लेक्शन यू रिफ्रेक्शन यूकियात प्रतिफलन कह और यू प्रतिसरण कह यार मानेनो कि चुना रिफ्लेक्शन मैंने बस्तु रिफ्लेक्ट हो कबात गई खुंदा मारि से इतना गई एट रश्मि खुंदा मारि से रिफ्लेक्ट हो घूरी गई है यू क्या रिफ्लेक्शन मानने कि इतना धरा एन मिरर राखिल ठीक है इतना एडाल रे इन्सिडेन्ट रे एडाल इतना खुंदा खा से तक खुंदा खा इफाले घूरी गल ये बस्तुटो क्या है रिफ्लेक्शन मानने बस् यार मिनिंग जाना बस्तु तो सेम मिडियम घूरी गई है मानने कि कलो आक बुझा रिफ्लेक्शन जोडाल रश्मि आईडाल सेम मिडियम सेम मिडियम उल्टा हो घूरी गई है सीट हल रिफ्लेक्शन कितना रिफ्लेक्शन तो उल्टा रिफ्लेक्शन तो कि जाना रश्मि एडाल एडाल घूरी ना जाए भर में सोमा जाए हल रिफ्लेक्शन मैं रिफ्लेक्शन कि आगे बार कैसा मैं सेम मिडियम घूरी गलो रिफ्लेक्शन और इतना रिफ्लेक्शन बस्तु एट मैं रश्मिडाल डिफरेन्ट मिडियम तरपते आफ्टार इन्सिडेन्ट मैं इन्सिडेन्ट हर पीछे रश्मिडाल बेलेग एट मिडियम सोमा जाए भर में डेट इज कल्ड रिफ्लेक्शन सो दूटार मजर डिफरेन्स तो तुम लोग बुझी पासा इतना पिछरखिन आर पीछे तुम लोग इमेजर टाइप जान लगे इमेज कि कैसो मैं इमेज इमेज मानने बस्तु कहतिम्ब इतना मानने इमेज मानने कि है फार्ष्ट एबार देखा दीस एन धरा प्लेन मिरर एन कि प्लेन मिरर आसे इते एडाल धरा रे आने के एडाल इन्सिडेन्ट रे पे रिफ्लेक्ट हल इफाले ठीक है ठीक तैनक और एडाल धरा एने के गल इतना तुम लोग रिफ्लेक्शन ये नुबुझा ला ला बुझी जा तुम लोग जास्ट बेसिकखिनि क्लियर कर इफाले रेडाल आको एडाल इफाले रिफ्लेक्ट हल हो गल इतना इमेज फर्म हम कारण सदा यू मन रखा अलवेज मिनिमम दुटा रे लगे मिनिमम टू रेज रिक्वायर्ड इमेज एट फर्म हम कारण सदा मिनिमम दुटा रे लगे इतना चुना एडाल रे इफाले एडाल एनेके गल सो इतना चुना रिफ्लेक्ट मानने इमेज के फर्म है रिफ्लेक्टेड रे जोकाल आसेकाल जो लक लगे दिए इमेज एट फर्म है आको कैसे रिफ्लेक्टेड रे मैं रिफ्लेक्शन हर पीछे जो दाल रे इतना रिफ्लेक्शन हर पीछे कौनडाल आसेडाल एडाल एडाल और एडाल इफाले इतना इफाले जो यूडाल बहा गई थको यूडाल लक लगे जान इफाले इफाले बाहि बाहिये गई थकोडाल लक नागे इन डेट केस आम कम इतना लक नागिल आम यू पिछफाले बहा दीम इमेजिन कर मैं ठीक है इडाल इफाले आसेडाल इफाले तैनक इतना चुना जो तुम लोग इनके पिछफाले बहा दी पे उलिया लगे किलो एडाल इफाले आम कलो पिछफाले बहा दिल हल ठीक तैनक एडालों रिफ्लेक्ट इफाले आम पिछफाले बहा दीम ठीक है इतना इनके तुम पिछफाले बहा दी पे इमेज तो उलिया लगे डेट इज कल्ड कि रे सरी इमेज तो इने रियल इमेज एट कि तुम लोग इमेजिन कर पे आम बनाई ना यू रियल इमेज ना पे उलिया है रियल इमेज एने हमें रियल इमेज और यू इन डेट केस इतना क्या है भार्चुअल इमेज मैं जास्ट बस्तु तो बुझाने तुम लोग कलो अक टान लगे पे इतना एक ना ला ला बस्तुव बुझी पा गति के चुना कि है इमेजर दो टाइप आसे इमेजर दो टाइप आसे एट हल रियल इमेज एट हल भार्चुअल इमेज भार्चुअल इमेज तो मानने कि जाना इमेजिनेरी आम इमेजिन कर पे बनाओ
অলপ আগতে যোনটো কল দেখালোঁ ইমাজিনেৰী, ইমাজিন কৰি পেলাই বনাওঁ এইটো ভাৰ্চুৱেল ইমেজ। কিন্তু ৰিয়েল ইমেজটো ৰিয়েল আৰু। ধৰা এক্সাম্পল এটা দিছোঁ ৰিয়েল ইমেজৰ, এনেকুৱা ধৰা এইখন এতিয়া কি মিৰৰ হয় যোনে পঢ়া নাই নাজানিবা, লাহে লাহে বুজাই দিম, জাষ্ট বস্তুটো চোৱা। ইয়াত ধৰা এডাল ৰে এনেকৈ আহিলে ৰিফ্লেক্টেড হয় আৰু এডাল ধৰা এনেকৈ গ'ল এফালে, ঠিক আছে। এইডাল ৰিফ্লেক্টেড ৰে, মই কি কৈছোঁ ইমেজ ফৰ্ম হ'বৰ কাৰণে মিনিমাম দুডাল ৰিফ্লেক্টেড ৰে লাগিব। গতিকে ৰিফ্লেক্টেড ৰে কোন দুডাল? এডাল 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 এডাল, এই দুইটা পইণ্ট, এই দুইটা আহি এইটো পইণ্টত লগ লাগিছে, হয়নে? এতিয়া ইমেজ আমি কেনেকৈ বনাম? এইখিনিতে এনেকৈ লগাই দিম, এইটো হৈ গ'ল ইমেজটো। এতিয়া এই ইমেজটো বনাওঁতে এইখিনি, এইটো ধৰা এ বি, এতিয়া এই এ বি ইমেজটো বনাওঁতে আমি জানো ইমাজিন কৰিব লগা হৈছে একো, আমি প্ৰথম নিচিনা পিছফালেতো বহাই দিবলগীয়া হোৱা নাই, নিজে আহি পেলাই ইমেজটো লাগি গ'ল। সেই ইন ডেট কেছ এইটো কি বুলি কয়, ৰিয়েল ইমেজ। মানে ৰিয়েল ইমেজটো কি, এইটো চ'ৰ্চ আৰু এইটো ইমেজ। মানে ৰিয়েল ইমেজটো কি, আমি একো ইমেজিন কৰিবলগীয়া হোৱা নাই, নিজে নিজে বনি গৈছে, সেইটো হ'ল ৰিয়েল ইমেজ। এতিয়া চোৱা ভাৰ্চুৱেল ইমেজটো দেখালোৱে, ইমেজিন কৰি পেলাই বনাব লাগে। ৰিয়েল ইমেজটো কি হয় সদায় সেইটো মনত ৰাখিবা, ৰিয়েল ইমেজ ইনভাৰ্টেড হয়, ইনভাৰ্টেড, ইনভাৰ্টেড মানে উল্টি গৈছে। মানে চোৱা ইয়াত এনে বস্তুটো এইটো আছে, চ'ৰ্চ এইটো হয় আৰু ইমেজ এইটো। এতিয়া চোৱা চ'ৰ্চ এইটো এইখিনি আৰু ইমেজ এইখিনি, চ'ৰ্চটো ওপৰলৈ আছে, ইমেজটো উল্টা হৈ গ'ল তললৈ, তললৈ উল্টা হৈ গ'ল, সেইটো কাৰণে উল্টা হৈ যোৱাৰ কাৰণে ইনভাৰ্টেড হৈ গ'ল। মানে ৰিয়েল ইমেজবিলাক সদায় ইনভাৰ্টেড হয় আৰু ভাৰ্চুৱেল ইমেজবিলাক সদায় কি হয় মনত ৰাখিবা, ইৰেক্ট। ইৰেক্ট মানে অসমীয়াত থিয়, ঠিক আছে। এইখিনি হ'ল ইমেজৰ কনচেপ্ট। আকৌ এবাৰ কৈছোঁ ইমেজ ফৰ্ম হ'বৰ কাৰণে দুডাল ৰে লাগিব, ৰিয়েল ইমেজ থাকে, ভাৰ্চুৱেল ইমেজ থাকে। ৰিয়েল ইমেজটো নিজে নিজে হৈ যায়, ভাৰ্চুৱেলটো ইমাজিন কৰিব লাগে। ৰিয়েল ইমেজবিলাক সদায় ইনভাৰ্টেড হয় মানে উল্টা হৈ যায়, যেনেকৈ ইয়াৰ পৰা এইটো উল্টা হৈ গ'ল। ভাৰ্চুৱেল ইমেজবিলাক থিয় হয় যোনফালে আছে। ভাৰ্চুৱেল ইমেজটো এটা এক্সাম্পল দিছোঁ, ধৰ এইডাল এডাল, ঠিক আছে, এইফালৰ পৰা এডাল ৰে আহিলে, এইডাল এইফালে গ'ল ধৰা। এইবিলাক কি হয় এতিয়া বুজি নাপাব পাৰা, মই লাহে লাহে বুজাইছোঁ। আৰু এইটো ধৰা এনেকৈ আহিছে, এইফালে আহিছে, হ'ল। এতিয়া এই দুডাল জানো লগ লাগিব, এইডাল এইফালে গৈ আছে, এইডাল এইফালে গৈ আছে। আমি ইমেজ বনাবৰ কাৰণে ৰিফ্লেক্টেড ৰে দুডালহে লাগে, এইডাল এইফালে গৈ আছে, লগ নালাগে। চ' আমি কি কৰিম, বহাই দিম এইফালে পিছফালে, এইকেইটা ধৰা লগ লাগি গ'ল, এইটো হৈ গ'ল ইমেজটো। আৰু চ'ৰ্চ আছিলে এইটো, এইটো চ'ৰ্চ আছিলে ধৰা এ বি, ইমেজ হ'ল এ ডেছ বি ডেছ। এতিয়া চোৱা চ'ৰ্চটো একেই ডাইৰেকশ্যনত আছে ওপৰলৈ আৰু ইমেজটো ওপৰলৈ আছে, মানে কি হ'ল ইমেজটো থিয় হৈ আহিছে, ইমেজটো থিয়, সেইটো কাৰণে ইমেজ ইজ ইৰেক্ট বুলি কয়, ইৰেক্ট, ঠিক আছে। এইখিনি হ'ল ইমেজৰ কনচেপ্ট। এতিয়া আমি ইমেজৰ বস্তুখিনি গম পালোঁ। ইয়াৰ পিছতে আৰু দুটামান বস্তু সৰু সৰু মানে আজি ডেফিনেশ্যনখিনি তোমালোকক ধুনীয়াকৈ পঢ়াই দিম, যাতে পিছৰ কুৱেশ্যনখিনি কৰোঁতে তোমালোকে নিজে কৰিব পাৰিবা। ফাৰ্ষ্ট ইয়াৰ পিছত চোৱা আমি কি কৰিম, এখন ইমেজ, এখন মিৰৰে ল'লোঁ, এখন মিৰৰ, ঠিক আছে। এতিয়া এডাল এডাল ৰে, এডাল আহি ইয়াত ইঞ্চিডেণ্ট হৈছে আৰু এডাল এফালে ঘূৰি যায়, হৈ গ'ল। এতিয়া এইখন কি হয়, মিৰৰ হয়, এইখন মিৰৰ। এই ৰেডালক কি বুলি কোৱা হয়, এইডাল এইডালক কোৱা হয় ইঞ্চিডেণ্ট ৰে, মনত ৰাখিবা, ইঞ্চিডেণ্ট ৰে মানে ইঞ্চিডেণ্ট হৈছে, পৰিছে আহি পেলাই, সেইটো কাৰণে এইডালক ইঞ্চিডেণ্ট ৰে। আৰু যোনডাল ঘূৰি গৈছে সেইডালক কি কোৱা হয়, ৰিফ্লেক্টেড ৰে, ৰিফ্লেক্টেড ৰে। এইডাল ইঞ্চিডেণ্ট ৰে, এইডাল ৰিফ্লেক্টেড ৰে, ঘূৰি যোৱাডাল। আৰু এই পইণ্টটো য'ত হৈছে সেই পইণ্টটোক কোৱা হয় পইণ্ট অফ ইঞ্চিডেন্স, পইণ্ট অফ ইঞ্চিডেন্স, হৈ গ'ল। একেটা বস্তু এতিয়া এইটো বস্তু মই কিয় বুজালোঁ তোমালোকক, তাৰ এটা মিনিং আছে। তোমালোকে লজ অফ ৰিফ্লেকশ্যন বুলি এটা বস্তু পাবা, ঠিক আছে, ল অফ ৰিফ্লেকশ্যন। লজ অফ ৰিফ্লেকশ্যনটো কি হয় মই বুজাই দিওঁ, তাৰপিছতে স্ক্ৰীণত তোমালোকক নোটছটো দি দিম, নিজে লিখি ল'বা। ফাৰ্ষ্ট বুজাই দিওঁ, লজ অফ ৰিফ্লেকশ্যনত দুটা ল আছে, ৰিফ্লেকশ্যনৰ দুটা আছে, সৰুতে পাই আহিছে এইবিলাক। ফাৰ্ষ্ট লটো কি হয়, ইঞ্চিডেন্স এংগল আই ইকুৱেল টু এংগল আৰ, আই আৰু আৰ সমান হয়। আই আৰু আৰনো কি হয়, আই মানে হ'ল ইঞ্চিডেন্স এংগল, মানে এই এংগলটো, এংগলটো এইটো হ'ল আই, ইঞ্চিডেন্স এংগল, মানে এইডাল ইঞ্চিডেণ্ট ৰে, তাৰপিছতে এইডাল এডাল নৰ্মেল, এইডালক নৰ্মেল বুলি কয়, ঠিক আছে। এংগল আই মানে হ'ল ইঞ্চিডেণ্ট এংগলটো, মানে ইঞ্চিডেণ্ট ৰে আৰু নৰ্মেলডালৰ মাজৰ এংগল। আৰু ৰিফ্লেকশ্যন মানে ৰিফ্লেক্টেড এংগলটো কোনটো, এইটো আৰ,
সেইটো মানে রিফ্লেক্টেড রে আর নর্মেলের মাজের অ্যাঙ্গেলটা আর রিফ্লেক্স রিফ্লেকশন অ্যাঙ্গেল। এটা কি হয়, লজ অফ রিফ্লেকশনটা কি কৈছে, এই দুইটা অ্যাঙ্গেল সমান হব, আই আর আর দুইটা সমান, সেইটা কৈছে। মানে এইটো অ্যাঙ্গেল আর এইটো অ্যাঙ্গেল সমান হয়, সেইটো লজ অফ রিফ্লেকশনের আছে, আই ইকুয়াল টু আর। হয়ে গেল সেকেন্ডটো কি আছে, লজ সেকেন্ডটো একদম বেসিক আর সবে মানে বুঝি পাই যাবা। এই গোটেকেইটা মানে এটা পয়েন্টত থাকে, ইনসিডেন্ট রে, নর্মেলটো আর রিফ্লেক্টেড রে, এই গোটেকেইটা এই সেম পয়েন্টতে আছে আহি পেলাই। সেইটো সেইটো এনে দেখিলে গম পায়। সো এই লজ অফ রিফ্লেকশনটো তোমালোক স্ক্রিনত দি দিম, তোমালোকে লিখি লব পাৰা তারপর। এখিনি হয়ে গেল আমার বেসিক, এতিয়ালৈকে আৰু অলপ বেসিক বস্তু আছে, সেইখিনিও জানিব লাগিব, তেতিয়াহে পিছৰখিনি কৰিব পাৰিবা। সো আমি পিছৰখিনি ইয়াৰ পিছত চাওঁ। এতিয়া কি আছে কি জানেনে, স্ফেৰিকেল মিৰৰ শব্দটোত কি আছে, স্ফেয়াৰ, স্ফেয়াৰ মানে কি, এটা গোলক, এনেকুৱা গোল, ফুটবলটো নিচিনা ধৰা। হৈ গ'ল স্ফেৰিকেল মিৰৰ মানে ইয়াৰ পৰা এটা পাৰ্ট কাটি আনিছা, মানে ইয়াৰ পৰা ধৰা মই এইখিনি এটা পাৰ্ট কাটি আনিলোঁ, এইখিনি এই পাৰ্টটো কাটি লৈ আহিলোঁ এনেকৈ, সেইটো মিৰৰক হৈ যাব স্ফেৰিকেল মিৰৰ। মানে স্ফেয়াৰৰ পৰা যোনটো কাটি পেলাই আনে সেইটোক কয় স্ফেৰিকেল মিৰৰ। এতিয়া স্ফেৰিকেল মিৰৰ দুটা টাইপৰ আছে, সেই দুটা তোমালোকে জানিব লাগিব। এটা হ'ল কনকেভ, কনকেভ মিৰৰ, আৰু এটা হ'ল কনভেক্স মিৰৰ, কনভেক্স মিৰৰ, এই দুটা। কনকেভ মিৰৰ মানে কেনেকুৱা জানেনে, এনেকুৱা এইটো মনত ৰাখিবা, কনকেভ মিৰৰ মানে বস্তুটো এই এইখিনি বাহিৰলৈ উলিয়াই আছে আৰু ইমেজটো কি ৰেটো আহি ইয়াতে হয়, ৰিফ্লেক্ট ইয়াত আহে, ৰেটো আহি ইয়াত পৰে, সেইটো হৈ গ'ল কনকেভ মিৰৰ। মানে এই বস্তুটো বাহিৰলৈ ওলাই আছে আৰু ৰেটো আহি ইয়াত পৰে। কনভেক্স মিৰৰ মানে কেনেকুৱা জানানে, ইয়াৰ উল্টাটো, এই এইটো ছাইডত আহি পৰে, কনভেক্স মিৰৰ মানে এইটো ছাইডত আহি পৰে, কনভেক্স মিৰৰ মানে এনেকৈ আহি পৰে, এইটো গোটেই গম পালা। কনভেক্স মিৰৰ মানে বাহিৰলৈ এনেকৈ ওলোৱা, এনেকৈ ওলোৱা আৰু ইয়াত আহি পেলাই ৰিফ্লেক্ট হয়, আৰু কনকেভ মিৰৰটো উল্টা, এনেকুৱা হৈ থাকে ইয়াত আহি ৰিফ্লেক্ট হয়, সেইটো। গতিকে কনকেভ আৰু কনভেক্স খেলিমেলি নকৰিবা, এইটো বহুতে খেলিমেলি কৰে আৰম্ভণিতে, লাহে লাহে একো নহয়, তোমালোকৰ লাহে লাহে হেবিট হৈ যাব। চ' কনকেভ মিৰৰ মানে এনেকুৱা হয়, এইটো ছাইডত আহি ৰিফ্লেক্ট হয়, আৰু কনভেক্স মিৰৰ মানে এইটো ছাইডত আহে। চ' ডায়েগ্ৰামটো চাই বেছি ভালকৈ বুজিবা। ইয়াৰ পিছত আমি ইয়াৰ লগত জড়িত কিছুমান টাৰ্মছ জানিব লাগিব, ধুনীয়াকৈ এটা এটা টাৰ্ম মই শিকাই দিওঁ। দুইটা মিৰৰৰ কাৰণে ক'ম, এটা কনকেভ, এটা কনভেক্স। কনকেভ মানে এনেকুৱা আৰু কনভেক্স মানে এনেকুৱা, ঠিক আছে। হৈ গ'ল, এতিয়া ইয়াতে ৰিফ্লেকশ্যন এফালৰ পৰা হ'ব, এফালৰ পৰা ইয়াত পৰে আৰু ইয়াতে এইফালৰ পৰা আহি পৰে। হ'ল, এতিয়া এইটো যে এইটো এইখিনিতে আছে, এইটো কি বুলি কয় জানে, পি, আৰু পি মানে কি হয়, পল, পল বুলি কয়, এটা পল ধৰা, সেইটো পি হৈ গ'ল। তাৰপিছতে এফালে এটা চি বুলি থাকিব, চি, চি মানে কি জানানে, চেণ্টাৰ, চেণ্টাৰ অফ কাৰ্ভেচাৰ। চ' চি মানে কি হয়, বহুতে বুজাব নাজানিব, চ' তোমালোকে ভালকৈ বুজি লোৱা, চি মানে কি হয়, এইটো আমি এটা স্ফেয়াৰৰ পৰাহে কাটি আনিছোঁ এই পাৰ্টটো, এইটো যদি এটা স্ফেয়াৰ হ'ল হয় এনেকৈ, এইটো যদি এনেকৈ স্ফেয়াৰ হ'ল হয়, এই স্ফেয়াৰটো চেণ্টাৰ এইখিনিতে থাকিল হয়, হয়নে, এই স্ফেয়াৰটো চেণ্টাৰ এইখিনিতে থাকিল হয় চি, ঠিকে আছে। চ' চিটো কি হ'ব, তেতিয়াহ'লে চেণ্টাৰ অফ কাৰ্ভেচাৰ, ঠিক তেনেকৈ এইটো গোল, এইটো ক্ষেত্ৰতো যদি এইটো এটা গোলক আছিলে, স্ফেয়াৰ আছিলে, ঠিক আছে, এইটো যদি স্ফেয়াৰ হ'ল হয়, চেণ্টাৰটো এইখিনিতে থাকিল হয় ধৰা, ঠিক আছে। চ' এই চিটো সেইটো কাৰণে চেণ্টাৰ অফ কাৰ্ভেচাৰ, মানে চেণ্টাৰ ইয়াৰ, হৈ গ'ল। ইয়াৰ পিছতে পি চি, পি চি মানে এই ডিষ্টেঞ্চখিনি, এইখিনি পি চি, এইখিনি ডিষ্টেঞ্চক আৰ বুলি কয়, আৰ, আৰ মানে ৰেডিয়াছ অফ কাৰ্ভেচাৰ, আৰ মানে হ'ল ৰেডিয়াছ অফ কাৰ্ভেচাৰ, মনত থাকিব। ইয়াৰ পিছতে পি আৰু চিৰ একজেক্ট মাজত এটা এফ বুলি থাকিব, পি আৰু চিৰ একজেক্ট মাজত, ঠিক তেনেকৈ এফালেও পি আৰু চিৰ একজেক্ট মাজত এফ বুলি থাকিব। এফটোক কি বুলি কয়, ফ'কাছ, মনত ৰাখিবা, ফ'কাছ।
আর পি আর সি একজাক্ট মাজত থাকিব হয়ে গেল আর পিএফ এই ডিস্টেন্স খিনি কি বলে কয় জানে ফোকেল লেন্থ এই ডায়াগ্রাম কেটা মন রাখবা এখিনি এফ টু ফোকেল লেন্থ হয়ে গেল এটা বেসিক বস্তু এটা চা আর আছে আর এফ আছে এফালে আর আছে আর এফ আছে এটা মই কি কৈছো পি এফ আর এফ সি এটা চা পি আর সির একজেক্ট মাজত এফ টু আছে এইটো কৈছিলো পি আর সির একজেক্ট মাজত এফ টু আছে তেতিয়াহ'লে আমি কি ক'ব পাৰোঁ আর ইকুয়াল টু এফ এনেকৈ লিখিব পাৰি নহয় কাৰণ পি আর সির একজেক্ট মাজত এফ টু আছে মানে এইখিনি যদি এফ হয় এইখিনিও এফ হ'ব এইখিনি ডিষ্টেঞ্চো এফ হ'ব কাৰণ এইটো আৰু এইটোৰ মাজত আছে ন গতিকে এইখিনি আৰু এইখিনি সমান তাৰমানে এইখিনি এফ হ'লে এইখিনিও এফ হ'ব চ' আমি কি ক'ব পাৰোঁ আর ইকুৱেল টু টু এফ হৈ গ'ল এইটো মনত ৰাখিবা এইটো ফৰ্মুলা মনত ৰাখিবা বহুত ইম্পৰ্টেণ্ট হয় এইটো মনত ৰাখিবা হৈ গ'ল আৰু এইখিনি কোনটো বস্তু কি কয় ধুনীয়াকৈ লিখি দিছোঁ তোমালোকে লিখি ল'বা এইখিনি বস্তু মেইন হয় আৰু তেতিয়াহে পিছৰখিনি কৰিব পাৰিবা চাইনবিলাক কেনেকৈ হয় চোৱা একদম বেছিক বুজাই দিছোঁ ধুনীয়াকৈ বুজি যাবা এইটো বস্তু এটা দুইটা মিৰৰৰ কাৰণে চাওঁ আমি কনকেভ আৰু এইফালে কনভেক্স আছিলে কনকেভ মানে এনেকুৱা এইফালে আহি পেলাই পৰে ঠিক আছে এইটো চি আছিলে এইটো এফ আছিলে আৰু কনভেক্স মানে এনেকুৱা এইফালে আহি পৰে এইটো চি আছিলে এইটো এফ আছিলে হৈ গ'ল ইয়াত চিটো কিয় এইফালে আছে ইয়াত কিয় এইফালে আছে আকৌ এবাৰ কৈ দিছোঁ কাৰণ এইটো স্ফিয়াৰটো এনেকৈ আছে ন চ' চেণ্টাৰটো ইয়াত থাকিব ঠিক তেনেকৈ ইয়াত স্ফিয়াৰটো এনেকৈ আছে চ' চেণ্টাৰটো ইয়াত থাকিব ভিতৰত হয় নহয় এতিয়া তোমালোকক এইখিনিতে পি আছিলে এতিয়া তোমালোকক যদি মই মানে সোধোঁ কোনটো পজিটিভ কোনটো নিগেটিভ মানে কি ক'লোঁ এ পি চি এইখিনি কি হয় আৰ আৰ মানে ৰেডিয়াছ অফ কাৰ্ভেচাৰ আৰু এইখিনি হ'ল এফ এফ মানে ফোকেল লেংথটো এতিয়া চোৱা কনকেভ মিৰৰৰ ক্ষেত্ৰত হা সদায় মনত ৰাখিবা ৰেডিয়াছ অফ কাৰ্ভেচাৰটো নিগেটিভ হয় আৰু ফোকেল লেংথটোও নিগেটিভ হয় আৰু কনভেক্স মিৰৰৰ ক্ষেত্ৰত দুইটা প্লাছ হয় এতিয়া কিয় প্লাছ হয় কিয় মাইনাছ হয় কোৱাচোন এইটো এটা নিয়ম আছে উলিয়াই কেনেকৈ উলিয়াই তোমালোকে সদায় এটা কাম কৰিবা এই পিটো দেখিছা যে পল পিটোত কি কৰিবা এইটো ড্ৰ কৰি দিবা এক্স ৱাই এক্সিছ এক্স ৱাই এইটোতো চবেই জানা স্থানাংক জ্যামিতি এক্স ৱাই এক্সিছ এফালে এক্স এফালে ৱাই মানে এফালে থাকিলে কি হয় প্লাছখিনি থাকে এফালে মাইনাছ আৰু ওপৰলৈ থাকিলে প্লাছখিনি থাকে তললৈ মাইনাছখিনি থাকে হৈ গ'ল এইটোতো অলৰেডি পাইছে এতিয়া কি কৰিবা সদায় এই পিটোত এক্স ৱাই এক্সিছ এডাল ইমাজিন কৰি ল'বা পিটোত হৈ গ'ল পিটোত মানে মই ধৰা ইমাজিন কৰি ল'লোঁ এফালে এনেকুৱা এডাল এক্স ৱাই এক্সিছ আছে ধৰা এফালে এক্স এফালে ৱাই মই জাষ্ট ইমাজিন কৰি দেখাই দিছোঁ ড্ৰ কৰি পৰীক্ষাত ড্ৰ কৰিব নালাগে জাষ্ট ইমাজিন কৰিব এফালে এক্স আছে এফালে ৱাই আছে গতিকে এইফালে সদায় কি হয় প্লাছখিনি থাকে আৰু এইফালে মাইনাছখিনি থাকে ইয়াত চোৱা এই পিৰ পৰা এই আৰ আৰু এফ এই দুটা এইফালে আছে বাওঁফালে আছে লেফ্ট ছাইডত আছে চ' লেফ্ট ছাইডে হ'লে কি হয় মাইনাছ হয় কাৰণ এক্স ৱাই এক্সিছ এইফালে মাইনাছখিনিয়ে থাকে ডেটছ ৱাই ইয়াত আৰ আৰু এফ দুইটা মাইনাছ বুজিবলা মানে লেফ্ট ছাইডে আছে সেইটো কাৰণে মাইনাছ ঠিক তেনেকৈ এইফালে যদি আমি চাওঁ ইয়াতে এক্স ৱাই এক্সিছডাল ড্ৰ কৰি দিওঁ এনেকৈ এক্স ৱাই এক্সিছ এতিয়া পিটোত মানে মাজত পিটো অৰিজিন জিৰ'টো এতিয়া এক্স ৱাই এক্সিছ ড্ৰ কৰি দিলোঁ ইয়াৰ নিচিনাকৈ এতিয়া চোৱা এইফালে বস্তুবিলাক এইটো ছাইডে আছে ৰাইট ছাইডে মানে এইটো ছাইডে প্লাছবিলাকে থাকে ৰাইট ছাইডে এইফালে আছে সেইফালে প্লাছবিলাক থাকে সেইটো কাৰণে আৰ টু পজিটিভ এফ টু পজিটিভ গম পালা মানে এইফালে কনকেভ মিৰৰৰ ক্ষেত্ৰত ৰেডিয়াছ অফ কাৰ্ভেচাৰ আৰু ফোকেল লেংথ এফ সদায় মাইনাছত আহিব আৰু কনভেক্স মিৰৰৰ ক্ষেত্ৰত সদায় প্লাছত আহিব কিয় আহিব বুজাই দিলোঁ এই কেনেকৈ যে উলিয়াইছোঁ সেইটো বহুত ইম্পৰ্টেণ্ট হয় কাৰণ পিছৰ তোমালোকে নিউমেৰিকেল যেতিয়া কৰিবা এনেকৈ প্লাছ মাইনাছ উলিয়াব লাগিব গতিকে কেনেকৈ উলিয়াইছোঁ মনত ৰাখিবা এইটো মুখস্থ কৰিবা ট্ৰাই নকৰিবা বুজিবা কেনেকৈ উলিয়াইছোঁ